প্ৰথম আৰম্ভ কিমান টকাৰ পৰা কৰা হৈছিলে ফাৰ্মখন? 3000 3000 টকা। অনলি 3000। নমস্কাৰ, আজি আমি আহি উপস্থিত হ'লোঁ এই দাদাৰ ফাৰ্ম এখনত আৰু দাদাৰ লগত আপোনালোকক পৰিচয়টো কৰাই দিম। আৰু প্ৰথমতে মই গাহৰিখিনি অকণমান আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ আৰু আপোনালোকে ভিডিঅ'টো প্ৰথমবাৰ শেষলৈকে চাই থাকিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিছেই বহুতখিনিয়ে আৰু এতিয়ালৈকে যিখিনিয়ে কৰা নাই অনুগ্ৰহ কৰি ছাবস্ক্ৰাইবটো কৰি ল'ব। আৰু দেখিছে ইয়াত গাহৰি প্ৰথম আৰম্ভণি কৰা ফাৰ্ম হয় এখন, আপোনালোকক ধুনীয়াকৈ মই দেখুৱাই দিছোঁ আৰু এখেতৰে ফাৰ্ম আৰু এয়া প্ৰথম আৰম্ভণি কৰিছে আৰু এখেতৰ যোগেদি আমি জানিব বিচাৰিম এখেতৰ পৰিচয়টো প্ৰথম আমি জানিব বিচাৰিম। আপোনাৰ পৰিচয়টো দি দিয়কচোন প্ৰথমতে। নমস্কাৰ, মোৰ নাম শ্ৰী মুন লাহন, আমাৰ খুমদাই গোলাঘাট জিলাৰ খুমদাই গাঁও। মই মানে গাহৰি আৰম্ভ কৰিছোঁ আৰু প্ৰথম এই দুটাতে প্ৰথমতে ঘৰত গাহৰি এজনী ক্ৰছ দিয়াই এফান পোৱালি 3টা আছে মানে বৰ্তমান। তাৰপিছত এতিয়া এটা আনিছোঁ য়ৰ্কশ্বায়াৰ পেঠাৰ কাৰণে আনিছোঁ। এইটো য়ৰ্কশ্বায়াৰ মিডিয়াম হোৱাইট হয়। কিমান দিন হৈছে ইয়াৰ 1 মাহ হৈছে অনা মই। অনা 1 মাহ হৈছে। অনা 1 মাহ হৈছে। 1 মাহত গ্ৰথটো ঠিকে আছে বাৰু। গ্ৰথটো ঠিকে আছে মোটামুটি। আৰু আনোতে বয়সটো 2 মাহ আছিলে চাগে। 43 ডেজ আছিলে। 43 ডেজ। 43 ডেজৰ পৰা গ্ৰথটো ঠিকে আছে বৰ্তমান। ঠিকে আছে বাৰু। আৰু কিমান দামত অনা হৈছিলে এইটো 7000 টকাত আনিছিলোঁ। 7000 আনিছিলোঁ। এইটো তাৰমানে পেঠাৰ কাৰণে বোৰৰ কাৰণে আনিছোঁ। আচ্ছা। আৰু বাকী এইফালে এইজনী গাহৰি এইটো মতা খাহী কৰি থোৱা আছে। এইটো আপোনাৰ হৈছেগৈ আৰু বিক্ৰী কৰিব পৰা মানে 6 মাহ হৈছেহি। 6 মাহ হৈছে। তাৰমানে জন্ম হোৱাৰ পৰা 7 মাহ 20 দিনমান হৈছে। জন্ম হোৱাৰ পৰা টোটেল 7 মাহ 20 দিন হৈছে। 7 মাহ 20 দিনমান হৈছে। আচ্ছা। এইটো মানে এইটো কিমানত অনা হৈছিলে? এইটো ঘৰতে ক্ৰছ কৰিছিলোঁ। ঠিকে আছে। এফান পোৱালি হয় যদিও 7 মাহত ভাল গ্ৰথ হৈছে। গ্ৰথটো ধুনীয়া হৈছে বাৰু। আৰু ইয়াৰ এনেই অনুমানিক ৱেটটো কিমানমান হ'ব যেন লাগে ইয়াৰ? অনুমানিকটো 70+ হ'ব লাগে। 70+? তাৰমানে 7 মাহত গ্ৰথ হৈছে ন? 7 মাহত। আচ্ছা। আৰু বাকী এইফালে এইকেইজনী ক্ৰছ দি থোৱা আছে। এইকেইজনী ছাৰ্ভিচ দিয়া হৈ গৈছে অলৰেডি। কিমান দিন হ'ল ছাৰ্ভিচ দিয়া? নৱেম্বৰ 15 তাৰিখে দিছিলোঁ। নৱেম্বৰ 15 তাৰিখে দিছিলোঁ। এইফালে এজনী আছে আৰু এইজনী এই দুইজনী একেলগে দিয়া আছে মানে। আগতে ইয়াতে আছিলে, ইয়াৰ পৰা মানে একেলগে থাকিব অসুবিধা হয় কাৰণে বাহিৰলৈ উলিয়াই দিলোঁ মানে। এতিয়া এইকেইজনী জগা আগে মানে বনাব লাগিব, ৰুম কেইটামান বনালেহে হ'ব। আৰু প্ৰথম গাহৰি ফাৰ্ম এইবাৰেতো আৰম্ভ কৰা হৈছে ন? এনেই থুলমূলীয়াকৈ এটা দুটা পুহি থকা হয় আৰু। কিন্তু ফাৰ্ম হিচাপত এনেই অকণমান কিবা এটা ভাবিছোঁ আৰু। ঠিকে আছে। আৰু ভৱিষ্যতে চাগে ডাঙৰ ফাৰ্মৰ পৰিকল্পনা আছে? অলপ আছে মানে এইকেইজনী জগিলেহে হ'ব আৰু যি হয়। বাৰু এতিয়া দানা পানীৰ কথালৈ আহোঁ। দানা পানী কেনেকৈ কি দানা খুওৱা হয়, বা ঘৰত বনোৱা দানা খোৱা হয় নে নাই কমাৰ্চিয়েল দানা খুওৱা হয়, এই বিষয়ে অকণমান কৈ দিয়াচোন। ঘৰত খোৱা দানা মানে চাউল বনাই দিওঁ, ভাত বনাওঁ, তাৰপিছত চাপৰ বা ব্ৰইলাৰ দানা এনেকৈ মিক্স কৰি তেনেকৈ খুৱাওঁ। তেনেকৈ খুৱাইছোঁ বাৰু বৰ্তমান। চাপৰ আৰু ব্ৰইলাৰ ষ্টাৰ্টাৰ দানাটো? ষ্টাৰ্টাৰ। আৰু বাকী তেনেকৈ কমাৰ্চিয়েল ফিড গডৰেজৰ ব্যৱহাৰ নাই কৰা সেইবিলাক নাই দিয়া? একোৱে ব্যৱহাৰ কৰা নাই। আৰু বাকী মেডিচিন পেলু দৰৱ কিবা কিবি এইখিনিতো খোৱা হৈছে? পেলু দৰৱ খুৱাইছিলোঁ মানে আজি 15 দিনৰ আগত খুৱাইছোঁ। 15 দিন হৈছে আৰু এসপ্তাহৰ পিছত ধৰক আকৌ ছেকেণ্ড বস্তু দিব লাগিব। ছেকেণ্ড ড'জ দিব লাগিব মানে 21 দিনৰ মূৰত দিব লাগে? 21 দিনৰ মূৰত দিব লাগে। আৰু পেলু দৰৱ খোৱাৰ আগতেও খুৱাব লাগে। পেলু দৰৱ খোৱাৰ আগত লিভাৰ দৰৱটো খুৱাব লাগে মানে। তাৰপিছত পেলু খুৱাব লাগে। তাৰপিছত আকৌ লিভাৰ দিব লাগে। তেতিয়া পোৱালিটো চকি নাযায় মানে। আৰু গাহৰি যিহেতু এইবাৰ প্ৰথম পুহিছা, গতিকে অনুভৱটো কেনেকুৱা? গাহৰি মানে বহুতে কয় যে গাহৰি পুহিলে বহুত কষ্ট হয়। তোমাৰ ক্ষেত্ৰত কি বুলি ক'ব খোজা তুমি? নাই এইটো কষ্ট বুলি নহয় আৰু এইকণ কষ্ট হ'বই। কষ্ট বুলি ধৰিব নালাগিব আচলতে, তেতিয়াহে কিবা এটা কৰিব পৰা হ'ব। এইকণতে যদি আমি কষ্ট বুলি ভাবোঁ, পিছলৈ আৰু যদি বঢ়াই নিওঁ তেতিয়াতো আৰু বেছি কষ্ট হ'ব ন।
সেইটো অনুভৱটো কৰিবই নালাগিব কষ্ট মানে সাধাৰণতে যেনেকৈ গাহৰি এটা দুটা এইকেইটা বাৰু একো কষ্ট যেনেই নালাগে বাৰু আৰু কিবা এটা পাবলৈ হ'লে কিবা এটা কৰিবই লাগিব সময়ৰ কথা আছে প্ৰত্যেকটো সময়তো খৰচ কৰিলেহে ভৱিষ্যত কিবা এটা কৰিব পৰা হ'ব ন হয় আৰু প্ৰথম তেতিয়াহ'লে প্ৰথম কোনটো আছিলে একেবাৰে প্ৰথম ফাৰ্ষ্ট ফাৰ্মখন আৰম্ভ কৰোঁতে ইয়াত আছেনে নে বিক্ৰী কৰা হৈ গ'ল এইকেইটা সেইজনী মাইকী আছিলে এইকেইটা মাক আছিলে মানে সেইজনীত এইকেইটা জন্ম হোৱা 1.5 মাহ মানৰ পিছতে ঠেং ভাগিলে মানে ঠেং এটা ভাগি গ'ল কাৰণে বিকি দিলোঁ মানে আৰু পোৱালি এইকেইজনী এবাৰ প্ৰথম দিয়া হ'ব নেকি পোৱালি প্ৰথম হ'ব আৰু তোমাৰতো কৈছা এতিয়া এমাহ হৈছে ন চাৰ্ভিচত এমাহ হৈছে এমাহত যিহেতু গাহৰিজনী বৰ ধুনীয়াই হৈ আছে 60+ হ'ব এতিয়া 60+ হ'ব হয় তেতিয়াহ'লে পোৱালিও যথেষ্টকেইটা আৰু ক্ৰছ দিয়াওঁতে কি গাহৰিৰ লগত দিয়া হৈছে এইবাৰ সেইটো লাৰ্জ হোৱাইটৰ লগত এই ইফালৰজনী লাৰ্জ হোৱাইটৰ লগত দিয়া আছে এইবাৰ এইজনী মিডিয়াম হোৱাইটত দিয়া আছে মানে ক্ৰছ ব্ৰিডে হ'বগৈ ক্ৰছ ব্ৰিডে হ'ব মানে পিয়ৰ ব্ৰিডটো নহয় পিয়ৰ নে 75% মান ৰখিবগৈ পিয়ৰ 75 ইয়ৰ্কশ্বায়াৰ মানে 75% ৰখিব আৰু আমি আপোনালোকেও বহুতখিনি কথা গম পালে এতিয়া আমি ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক দেখুৱাবলৈও চেষ্টা কৰিলোঁ আৰু বহুতখিনি কথা আপোনালোকে গমো পালে যে গাহৰিবিলাক পুহিলে এনেকুৱা ধৰণেও আপোনালোকে ফাৰ্ম আৰম্ভ কৰিব পাৰি আৰু এনেকৈ প্ৰথম কিহৰ পৰা আৰম্ভ কৰি কেনেকৈ কৰিব লাগে সেই গোটেইখিনি কথা আপোনালোকে ফাৰ্মখন দেখি আপোনালোকে হয়তো গম পাইছে প্ৰথম আৰম্ভ কিমান টকাৰ পৰা কৰা হৈছিলে ফাৰ্মখন 3,000 অনলি 3,000 আচ্ছা 3,000 মানে কি হ'ল গাহৰিজনী আছিলে 90 ভাগৰ গাহৰিজনী 90 ক'লে ক্ৰছ দিয়া যদি দিয়া পোৱালিটো আধি কৰিম তেতিয়া ক্ৰছ দিলোঁ মই তাত দিয়াওঁতে 3,000 মই পইচা 3,000 দিছিলোঁ 3,500 টকা এটা মোক ঘূৰাইহে দিলে 2,500 টকা ল'লে প্লাছ মই 500 টকা ধৰক কেৰিঙে সেইটো 3,000 পৰিলেগৈ আৰু ধৰি ললোঁ 3,000 মই 3টা পোৱালি পাইছোঁ মানে 3,000 টকাত 3টা পোৱালি প্ৰফিট মানে মোৰ প্ৰফিট এতিয়া মানে ক'বলৈ গ'লে এটা পোৱালি দামটো তোমাৰ 1,000কে পৰি আছে 1,000কে পৰি আছে এনেই কিনিবলৈ গ'লে 6,000 প্লাছ লাগিব মই এইটো পোৱালি এতিয়া 7,000 টকা এটকা দাম হৈছে 7,000 টকাত আনি থৈছোঁ এইটো এই বৌৰ কাৰণে আনিছোঁ এইটো আচ্ছা কিন্তু তুমি ধৰি লোৱা 1,000 টকাকে এটা পোৱালি তোমাৰ 1,000 টকাতে হৈ গ'ল 1,000কে হৈ গ'ল সেইকেইটা এতিয়া মোক খোৱা হিচাপত কিমান গৈছে খুব বেছিহে 5,000 টকা খাইছে সিহঁতি 5,000 টকা খাইছে পাঁচেদিনীয়া 8,000 টকা মূল পৰি আছে ইয়াত 8,000 টকা পৰি আছে আৰু তেতিয়াহ'লে 8,000 টকাত মই এতিয়া বিকিলেও এইকেইটা 50+ পাম 50+ পাবা এতিয়া চাওক 8,000 টকা টোটেল কষ্টিং পৰি আছে মানে গাহৰিকেইটাৰ খৰচ পৰি আছে এতিয়ালৈকে আৰু 8,000 টকা গাহৰিকেইটা খৰচটো পৰি আছে যিহেতু এতিয়াও যদি এই 3টা গাহৰি বিক্ৰী কৰা হয় বা এখেতে পুহিবৰ কাৰণে ঘৰতে আৰু ফাৰ্মখন বহলাবৰ কাৰণে ৰাখি থৈছে সেইটো কথা বেলেগ কিন্তু যদি বিক্ৰী কৰা হয় এই 3টা গাহৰিত 50,000+ এতিয়াও মানে 50,000 টকাৰ ওপৰত এই গাহৰি 3টাত পাই যাব এতিয়াও পোৱালি হিচাপত ধৰিবলৈ 6,000কে 18,000 3টা পোৱালিত পোৱালি হিচাপে কিনি আনিবলৈ হ'লেও 18,000 টকা প্লাছ 8,000 মান খোৱা হৈছে 26 পৰিছে তাৰপিছত মই এতিয়া বিকিলেও ধৰক 50 পাম 50 পাবা 50 আৰু আধা প্ৰফিট আধা প্ৰফিট ঠিকেই আৰু এইকেইটা বাহিৰতে থাকে নেকি এই দুটা যি দুজনী দেখিছোঁ বাহিৰত ক্ৰছ দিয়াৰ পিছতহে বাহিৰলৈ উলিয়াই দিয়া হৈছে হয় এই মতাটোৰ লগত অকণমান অসুবিধা হ'বৰ কাৰণে মানে বাহিৰলৈ উলিয়াই আৰু তোমাৰ গঁৰালটোতো একো অসুবিধা নহয় বাঁহৰ যদিও হোৱা নাই বাৰু বৰ্তমান আৰু গঁৰালটোতো আপোনালোকে ভিডিঅ'টোত এইটো দেখিছে যে গঁৰালটো খৰচটো কিমান হৈছে এইটো চাই লওক আপোনালোকে বেছি খৰচ নাই পোৱা মই মানে বাঁহবোৰ 2টা হাজিৰাতে কাটি দিলে বাঁহকেইটা ছাইডৰটো তাৰপিছত চিমেণ্ট 3 বেগ লাগিছে বালি 30 টিং শিল 30 টিং সিমানতে হ'ল ইমানটো টকা মানে তোমাৰ 10,000 টকাৰ ভিতৰত প্লাছ টিং 3,000 টকা আছে মানে 10,000 টকাৰ ভিতৰত গঁৰালৰ খৰচ আৰু বাকীখিনি আপোনালোকে গম পালেই আৰু গতিকে আপোনালোকে ভিডিঅ'টোৰ জৰিয়তে আপোনালোকে বহুতেই কমেণ্ট কৰি আছিলে যে আটাইতকৈ কম দামত কেনেকৈ এখন গাহৰি ফাৰ্ম কৰিব পাৰি তেতিয়াহ'লে আজি আপোনালোকে এই ভিডিঅ'টোৰ যোগেদি আপোনালোকে গম পাইছে এই ভিডিঅ'টো সেইকাৰণে আপোনালোকৰ আগত মই দাঙি ধৰিবলৈ চেষ্টা কৰিছোঁ ভিডিঅ'টোৰ যোগেদি যে এখন গাহৰি ফাৰ্ম কম দামত কেনেকৈ আৰম্ভ কৰিব পাৰে আৰু এওঁৰ যোগেদি আপোনালোকে গোটেই কথাখিনি গম পাইছে
আৰু গতিকে ভাবিছোঁ আপোনালোকে ভিডিঅ'টো চাই ইমানলৈকে ভালেই পাইছে আৰু তেতিয়া শেষত বহুত কম খৰচত অঁ আৰু বহুত কম খৰচত আপোনালোকে কেনেকৈ গাহৰি ফাৰ্ম এখন আৰম্ভ কৰিব পাৰে সেই বিষয়ে আজি ভিডিঅ'টো আপোনালোকক অকণমান জনাবলৈ চেষ্টা কৰিলোঁ। আপোনালোকে কেনেকুৱা পাইছে অনুগ্ৰহ কৰি কমেণ্ট কৰি জনাব আৰু ভিডিঅ'টো যদি ভাল লাগিলে লাইক কৰি দিব আৰু সকলোলৈকে শ্বেয়াৰ কৰি দিব যাতে আপোনাৰ লগতে বেলেগ এজনো এনেকৈ এখন ফাৰ্মৰ যোগেদি এনেকুৱা এখন ফাৰ্ম কৰিবৰ বাবে উৎসাহ জগাব পাৰে। তাৰ শেষত আমি এখেতক বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ আমাৰ লগত অকণমান সময় দি এই ভিডিঅ'টো বনাবলৈ সুবিধা দিয়াৰ বাবে। ধন্যবাদ। আজি ভিডিঅ'টো ইমানতে সামৰোঁ আৰু আপোনালোকক তেতিয়া লগ পাম আকৌ এটা নতুন ভিডিঅ'ৰ লগত। আৰু এখেতৰ পৰিকল্পনা আপোনালোকে শুনিলেই, এতিয়া নতুনকৈ এখন ফাৰ্মো বনাব, সেই ফাৰ্মখনো আমি দেখুৱাবলৈ চেষ্টা কৰিম পাছত। গতিকে আজি ভিডিঅ'টো ইমানতে সামৰিছোঁ, লগ পাম এটা নতুন ভিডিঅ'ৰ লগত। ধন্যবাদ।